आमार बंगाईगांव जिलार भारत स्वाभिमानर सभापति नलिनी दास डांगरिया तेखेते सदाय नतुन किबा एटा करि थाके इंजिनियरिंग तेखेतर शौक तेखेतर पेशा तेखेते नतुन नतुन जंत्र निजे तैयार करे निजे निर्माण करे ए एटा बस्तु तेखेते बनाइछे सोलार सिस्टेम तेखेते कब इयार बिषये कोक एतु मय बनाइछो सोलार डायर इयाते आमी बस्तु किसुमान होखबो पारु जेने जलुकिया বিলাহী বিভিন্ন খাদ্য আমি ইয়াতে মানে আমাৰ যি সামগ্ৰী আছে শাক পাচলি ইয়াতে আমি মানে শুকাব পাৰোঁ ইয়াতে ইয়াৰ যিটো শুকোৱাত ইয়াতে শুকালে কি হয় আপোনাৰ ইয়াৰ যিটো নিউট্ৰিশ্যন ভেলু সেইটো অলপো ইফাল ইফাল নহয় আকৌ কালাৰটো এজ ইট ইজ কালাৰ থাকে ইয়াতে মোৰ পাঁচখন ছখন ড্ৰয়াৰ আছে ইয়াতে ইয়াতে জলকীয়াৰ বস্তু থৈ দিব তাৰমানে শুকাই হয় জলকীয়া বিলাহী ইয়াত যিকোনো আৰু মৰিংগা যিটো লিপছ হয় কিবা দেখি থাকে মৰিংগা লিপছৰ দাম মৰিংগা লিপছ আচ্ছা এশ গ্ৰামৰ দাম হয় সূৰ্যৰ পোহৰত এতিয়া কিমান দেৰি হ'ল ইয়াতে এক ঘণ্টা ডেৰ ঘণ্টামান হ'ল এক ঘণ্টা ডেৰ ঘণ্টা ডেটো 62 আহিছে চেলচিয়াছ 62 চেলচিয়াছ 62 চেলচিয়াছৰ আপোনাৰ ফাৰেনহাইটত আহিব আপোনাৰ এইটো এইটো আমাৰ নলিনী দাসৰ ফাৰ্ম হাউচ হয় ইয়াতে গোহালি আছে ইয়াত খেতি বাতি হয় আমি ধুবুৰীৰ পৰা গুৱাহাটীলৈ যোৱা ৰাস্তাত তেখেতৰ ফাৰ্ম হাউচ চাবলৈ আহিলোঁ এই দূৰত খেতি হৈ আছে এয়া গোহালি ঘৰ হয় এই মানুহজনে তেনেকেই লাগি আছে ঠিক আছে ধন্যবাদ দাসদা আৰু নতুন নতুন আপোনাৰ হাতৰ পৰা যন্ত্ৰ আমি চাবলৈ পাম তাৰ আশা কৰিছোঁ